স্কটলেণ্ডখন ইউনাইটেড কিংডমৰ এখন দেশ হয় আৰু এই এডিনবাৰখন হৈছে স্কটলেণ্ডৰ কেপিটেল চিটি। এই ভিডিঅ'টো যদি শেষলৈকে চাই তেনেহ'লে আপোনালোকে গম পাব যে এডিনবাৰখন এখন বৰ ধুনীয়া ঠাই আৰু আপোনালোকে যদি বিদেশ ভ্ৰমণ কৰিম বুলি ভাবি আছে তেনেহ'লে এই ঠাইখন আপোনালোকে নিশ্চয় বাকেট লিষ্টত ৰাখিব। আমি বৰ্তমান আছোঁ অল এডিনবাৰ এৰিয়াটোত আৰু এই যোনটো ৰাস্তা দেখিছে নাই, এই ৰাস্তাটোৰ নাম হৈছে ৰয়েল মাইল। এই যিটো ৰয়েল মাইল হয় ইয়াৰ এটা মূৰত আছে এডিনবাৰ কাছলটো আৰু ৰাস্তাটোৰ সিটো মূৰত আছে পেলেচ অফ হোলিৰুড হাউচ। ইমান মানুহ আছে ইয়াত, বেক পেপাৰ বাজি আছে, বাৰ্জ আছে, ৰেষ্টুৰেণ্ট আছে, পিপল আৰ জাষ্ট এনজয়িং দেমছেলভ। আৰু আপোনালোকে যদি এডিনবাৰলৈ যদি আহিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইউনাইটেড কিংডমৰ ভিজা ল'ব লাগিব আৰু সেই ভিজাখনৰ দাম হ'ব, মানে টুৰিষ্ট ভিজাখনৰ দাম হ'ব কিমান হ'ব শুনো, 9,000-9,700। আৰু কেনেকৈ ভিজা আপোনালোকে এপ্লাই কৰিব পাৰিব এই গোটেইখিনি কথা আমি এটা ভিডিঅ' বনাইছিলোঁ আগতে, য'ত ইউনাইটেড কিংডম, ফ্ৰান্স, জাৰ্মানী লৈ কেনেকৈ আপোনালোকে ভিজা প্ৰচেছটো কৰিব পাৰে, কি কি কাগজ পত্ৰ লাগিব, এই গোটেইখিনি কথা আমি ধুনীয়াকৈ কৈ দিছোঁ, লিংকটো দি দিছোঁ, ইয়াতো আছে স্ক্ৰীণত আৰু ডেছক্ৰিপশ্যনতো আছে, আপোনালোকে সেই ভিডিঅ'টো চাই পেলাই ভিজাখন এপ্লাই কৰিব পাৰিব, মানে টুৰিষ্ট ভিজা। আমি এতিয়া যাম ভিক্টোরিয়া ষ্ট্ৰীট, চ' লেটছ গো। এই টেক্সিখন দেখি কিবা চিনাকি চিনাকি লাগিছেনে? ইংলেণ্ডৰ, লণ্ডনৰ যদি আপোনালোকে ভিডিঅ' চায় বা চিনেমা চায় প্ৰত্যেকতে এই টেক্সিখন দেখা পায়, ৰাইট? আৰু এখন বহুত পুৰণা মডেলৰ এখন গাড়ীখন, এইখনত উঠা বৰ হেঁপাহ আছিলে, ফাইনেলি এইটো সম্পূৰ্ণ হ'ল। এডিনবাৰলৈ আহিবলৈ আপোনালোকে দিল্লী, মুম্বাই, বাংগালোৰৰ পৰা ইণ্টাৰনেশ্যনেল ফ্লাইট ল'ব পাৰে আৰু কলকাতাৰ পৰাও পাৰে, কিন্তু কলকাতাৰ পৰা আকৌ দিল্লী যাব লাগিব, নহ'লে মুম্বাই যাব লাগিব। চ' বেটাৰ কি ডাইৰেক্ট গুৱাহাটীৰ পৰা ডাইৰেক্ট দিল্লীলৈ গুচি যাব। আপোনালোকে ডাইৰেক্ট ফ্লাইট নাপাব কিন্তু এডিনবাৰলৈ, আপোনালোকে ইণ্ডিয়াৰ পৰা দিল্লী হওক, বম্বে হওক, আপোনালোকে লণ্ডনলৈ আহিব লাগিব আৰু লণ্ডনৰ পৰা আপোনালোকে কানেক্টিং ফ্লাইট পাব এডিনবাৰলৈ। দিল্লী মুম্বাইৰ পৰা 9.5 ঘণ্টাৰ মানত আপোনালোকে লণ্ডন পাই যাবগৈ আৰু লণ্ডনৰ পৰা এডিনবাৰলৈ আপোনালোকক লাগিব এৰাউণ্ড 1.5 ঘণ্টামান। ফুৰি ভাল লাগিছে নাই পিছে? ঠাণ্ডা, সেইকাৰণে এখনো লগাই ল'লোঁ। আপোনালোকে ঘৰতে বহি বহি ধুনীয়াকৈ একদম চাহ আৰু পকৰা লৈ পেলাই চাই থাকক, মোৰ লগত আৰু বিদেশ ভ্ৰমণ কৰি থাকক। এতিয়া আমি এডিনবাৰ্গৰ ভিক্টোৰিয়া ষ্ট্ৰীট নামৰ এই জেগাটোত আহি পাইছোঁ। এইটো জেগা বহুত চাবলগীয়া জেগা, বহুত ধুনীয়া জেগা হয়, পৰ্যটক আহিলে এইটো এৰিয়ালৈ আহে, যিহেতু এইটো বহুত বেছি পুৰণা এৰিয়া হয় আৰু এইটো বনাইছিলে 1829 আৰু 1834 মাজত এই ৰাস্তাটো বনাইছিলে। এফালে যদি আপোনালোকে চাই, এইখিনি গ্ৰাছ মাৰ্কেট এৰিয়া হয় যিটো আগৰ দিনত মানুহ মানে ফাঁচি দিছিলে, বলি দিছিলে ৰজাই, মানে যিবিলাক মানুহে ক্ৰাইম কৰিছিলে বা যিখিনি কিবা ৰুলছ ব্ৰেক কৰিছিলে তাহাঁতক মানুহৰ সন্মুখত ফাঁচি দিছিলে বা ডিঙি কাটি দিছিলে, মানুহৰ আগত মাৰি পেলাইছিলে, সেইটোৱে হয় পাব্লিক এক্সিকিউশ্যন।
এতিয়া চাওক না গোটেই বাৰ পাব ৰেষ্টুৰেণ্ট একদম কিন্তু বিল্ডিংবিলাক এতিয়াও পুৰণা কিন্তু সেইবিলাকে চাই ভাল লাগিছে মই মানে তেনেকৈয়ে মানে চাই আছোঁ উপভোগ কৰি আছোঁ আপোনালোককো তেনেকৈ লৈ গৈ আছোঁ ন ব'লক এতিয়া আৰু চাওঁ কিবা কিবি এতিয়া আমি এডিনবাৰ্গৰ ওৱান অফ দ্য মষ্ট ভিজিটেড প্লেচলৈ আহিছোঁ সেইটো হয় কেলটন হিল য়েছ এটা হিল হয় যিটোলৈ আমি এতিয়া বগাম বাইদেউৱে মানে এডোখৰ নটিচ এখন আছে মানে কেলটন হিলৰ বিষয়ে কৈ আছে তাত তাত তাৰমানে মেপখন আছে ন মোৰ দেখিবলৈ ভয় লাগিছে কাৰণ যথেষ্ট খোজকাঢ়িব লাগিব আৰু এখন মানে এখন হৈছে কি এডিনবাৰ্গৰ ফাৰ্ষ্ট পাব্লিক পাৰ্ক হয় আৰু এইখন মেপখন এইখন দেখি পেলাই মোৰ এতিয়া হাৱা টাইট হৈ গৈছে মানে মই ইয়াত আহি পেলাই মানে মোৰ পেটটো চেপেটা হ'ব আমাৰ দুইটা চেপেটা হ'ব ন ৰাইজ হেচটেগ পেট চেপেটা হওক ক্লাইম কৰোঁ এভাৰেষ্ট নহয় কিন্তু এই কেলটন হিলটোকে ক্লাইম কৰোঁ আৰু আপোনালোকে আমাৰ আশীৰ্বাদ দিব দেই ৰাইজ ৰাইজ উঠিছোঁ আমি এতিয়া আমাৰ বাইদেউ এগৰাকী আহা আহা পাইছেনে পাইছেনে আৰু এইটো যিটো কেলটন হিল হয় এইটো বোলে 340 মিলিয়ন ইয়াৰ্ছ আগতে ডিউ টু ভলকানিক ইৰাপশ্যনছ এইটো বোলে হৈছিলে মানে এই হিলটো বনিছিলে তেতিয়া আৰু ইয়াত এইটো হৈছিলে ডিউৰিং আইচ এজতে মানে সেই জমানাতে যেতিয়া মানে গোটেই পৃথিৱীখন পূৰা আইচ হৈ আছিলে আৰু এইখন এডিনবাৰ্গৰ প্ৰথমখন পাব্লিক পাৰ্ক হয় আমি ওপৰ পালোহি এতিয়া বাইদেউ অকণমান ৰেষ্ট লৈছে ইয়াত এই এডিনবাৰ্গখনৰ ওচৰত ঢেৰ সৰু সৰু নহয় পাহাৰ আছে আৰু ইয়াৰ হিষ্ট্ৰী মতে ইয়াত বোলে 2.5 মিলিয়ন ইয়েৰ্ছ আগত যেতিয়া আইচ এজ আৰম্ভ হৈছিলে স্কটলেণ্ডত এডিনবাৰ্গখন বোলে এখন বহুত ডাঙৰ আইচ শ্বীটৰ তলত সোমাই আছিলে বোলে সময়ৰ লগত এখন ওলাই আহিলে এডিনবাৰ্গখন ওলাই আহিলে আৰু ইয়াত সৰু সৰু হিল আকৌ উৎপন্ন হৈ গ'ল সেই চব হিলেই যি এতিয়া আছে 2.5 মিলিয়ন ইয়েৰ্ছ আগত আইচ এজৰ জমানাতে ইনক্ৰেডিবল ন তাকে ভিউ পইণ্ট কিছুমানো আছে ইয়াত মানে য'ত মানে থিয় হৈ পেলাই আপোনালোকে গোটেই এডিনবাৰ্গখনৰ মেইন মেইন স্পটছখিনি চাব পাৰিব মানে এখন প্ৰথমখন মানে পাব্লিক পাৰ্ক আৰু বুলি কয় আমাৰ পাছফালে এইটো হয় দ্য নেশ্যনেল মনুমেণ্ট আৰু ইয়াৰ ইম্পৰ্টেঞ্চটো এইটো হয় এইটো বোলে ইন 1822ত ইয়াৰ কিছুমান এডিনবাৰ্গৰ বোলে কিছুমান ৰিচ মানুহে বোলে বহুত স্কটিছ মানুহ যিখিনি মৰিছিলে নেপলিয়ান ৱাৰ্ছত তাহাঁতৰ কাৰণে এটা মানে এটা মেমৰিয়েলৰ নিচিনা এটা বস্তু বনাব বিচাৰিছিলে বাই কপিং গ্ৰীচৰ যিটো মন্দিৰ আছে পেৰাথেনৰ যিটো মন্দিৰ আছে সেইটো কপি কৰি পেলাই বনাব বিচাৰিছিলে এইটো একজেক্টলি সেইটো চাইজৰ ষ্টোন লৈ পেলাই মানে পাথৰ লৈ পেলাই ফাণ্ড ৰেইজিং আছিলে অভিয়াছলি কালেক্ট কৰিছিলে পইচা পাব্লিকৰ পৰা কিন্তু ইমান পইচা কালেক্ট নহ'লগৈ চ' ইন 1829 মানে 1822 আৰম্ভ কৰিছিলে ইন 1829ত পইচা খতম হৈ গ'লগৈ পইচা নুঠিলে চ' সেইকাৰণে এনেকৈ পৰি থাকি গ'ল চ' এতিয়া খালি ইয়াত 12ডালহে পিলাৰ আছে বাকীখিনি কাম কমপ্লিটেই নহ'লে বোলে আমেজিং কিতাপ পঢ়িবলৈ আৰু লিখিবলৈ মেলিবলৈ কিন্তু বৰ ধুনীয়া এটা পৰিৱেশ সৰহকৈ কাপোৰ চাপোৰ লৈ আহিব লাগিব ঠাণ্ডা লাগে মানে এতিয়া অকণমান কমকৈ লাগি আছে এতিয়া আৰু অলপ দেৰি হ'লে কিন্তু ঠাণ্ডা বহুত লাগিব ইয়াতে ইয়াত যদি আমাৰ মানুহ হ'লহেঁতেন নহয় ইয়াত মানে পূৰা পিকনিকৰ স্থান হ'লহেঁতেন মানে ইমান চাফা নহ'লহেঁতেন পূৰা কাগজ চাগজ ৰেপাৰ টেপাৰ প্লাষ্টিক আজি পৰি মেলি মানে খতম হৈ থাকিলে কিন্তু ইয়াত চব ইমান ধুনীয়াকৈ ৰাখিছে ন ইমান ধুনীয়াকৈ চাফা কৰি ৰাখিছে তাৰ লগতেও মানুহ চবে মানে একো এটা বস্তু নেপেলায় মানে একোটো ডাইৰেক্ট ডাষ্টবিনত পেলায় ইমান ধুনীয়াকৈ ৰাখে মানে মানে চবৰে ৰেছপনচিবিলিটি আৰু
তুমি সেই ঘৰ কেইটা দেখিছা নাই? ঘৰ ডিজাইন কেইটা ধুনীয়া লাগিছে ন? মানে আমাৰ মানে আসাম টাইপৰ নিচিনা লাগিছে নি অকণমান? এইটো বহুত ঘৰ আসাম টাইপৰ নিচিনা ইংলেণ্ডত। কালাৰটো সব গ্ৰে গ্ৰে ন? আৰু ষ্টাইল মাৰা, আৰু মাৰা, আৰু মাৰা ষ্টাইল। যোৱা জেকেট পিন্ধা, ঠাণ্ডা লাগিব, চৰ্দি হ'ব, ফচি যাম আমি ইয়াতে কেলটন হিলতে, কেলটন হিলতে আমি ফচি যাম, বোলা বোলা। এতিয়া আহি পোৱাৰ পাছত নেক্সট ষ্টেপটো হৈছে থাকিম ক'ত, ৰাইট? এতিয়া থাকিবৰ কাৰণে বিভিন্ন ধৰণৰ হোটেল আছে, কিন্তু আপোনালোক যদি আমাৰ নিচিনা হয় বোলে বেগটো থওঁ আৰু ৰাতি শুবৰ কাৰণে জাষ্ট হোটেলখন লাগে বা থকা জেগাটো লাগে, তেনেহ'লে তেনেকৈ কম দামতো পাই যাব। এতিয়া হোটেলবিলাক আপোনালোকৰ 5,000-5,500 পৰা আৰম্ভ হয়। অভিয়াছলি ছিজন ৱাইজ দামটোতো চেঞ্জ হৈয়ে থাকে, তথাপিতো 5,500 টকাৰ পৰা মানে হোটেল, ভাল হোটেল আপোনালোকে পাই যাব। কিন্তু শুনো, তাৰ লগতে হোষ্টেল আৰু এয়াৰবিএনবিৰ অপশ্যন আছে। ইয়া তুমি সেইটো কৈ দিয়াচোন। যদি আপোনালোকে হোষ্টেল যদি লয়, হোষ্টেলৰ প্ৰাইচ হ'ব এৰাউণ্ড 3,500-4,500 টকা, এৰাউণ্ড তেনেকুৱা হ'ব আৰু। অভিয়াছলি ছিজনৰ ওপৰত ডিপেণ্ড কৰিব। আৰু এয়াৰবিএনবিত যদি আপোনালোকে চাই, সৰু ৰুম এটা এৰাউণ্ড 2,000 টকাত পাব, কিন্তু আপোনালোকে যদি গোটেই ঘৰটো লাগে এয়াৰবিএনবি তেতিয়া 10,000-12,000 মানত পাব আৰু। কিন্তু গোটেইখিনি ডিপেণ্ড কৰিব ছিজন আৰু সেই সময়টোৰ লগত। লোকেশ্যনটো ওপৰতো ডিপেণ্ড কৰে, ৰাইট? অঁ, লোকেশ্যনৰ ওপৰত ডিপেণ্ড কৰে জেগা জেগা দামটো তেনেকৈ। আৰু কোনটো ঠাইত, কিছুমান ঠাইত দামটো বহুত বেছি থাকে, কিছুমান ঠাইত কম থাকে, আৰু সেইটো মানে ৱেবছাইটত ভালকৈ চালে আপোনালোকে গম পাই যাব কোনটো এৰিয়াত আপোনালোকে থাকিব বিচাৰিছে। তো তেনেকৈ মানে অপশ্যনছ ধেৰ আছে থকাৰ, সেইটো টেনশ্যন নাই। আৰু এইটো যিটো আপোনালোকে ধুনীয়া বিল্ডিং দেখিছে, এইটো হয় স্কটিছ পাৰ্লিয়ামেণ্ট, আৰু এইটো ইউনেস্কো হেৰিটেজ চাইটত পৰে। বোলক এতিয়া অলপ আপোনালোকক নাইট লাইফ দেখাওঁ ইয়াৰ। আৰু এডিনবৰা আহিলে আপোনালোকে খোৱাবৰ কাৰণেও ইমান চিন্তা কৰিব নালাগে। যদি আপোনালোকে ইণ্ডিয়ান খানা খাম বুলি ভাবে, তেনেহ'লে ইয়াত ইণ্ডিয়ান ৰেষ্টুৰেণ্ট ঢেৰ আছে। আপোনালোকে ওচৰ পাজৰে গুগল কৰি পেলাই যেতিয়া চাই দিব যে ইণ্ডিয়ান ৰেষ্টুৰেণ্ট ক'ত আছে, তেনেকৈ পাই যাব, তেতিয়া ধুনীয়াকৈ নিজৰ ঘৰুৱা খানা খাব পাৰিব। কিন্তু ৰাইচ তাৰ লগতে ইয়াৰ লোকেল খানা খাব দেই, আমি যেনেকৈ খাইছিলোঁ। বহুত ঠাণ্ডা পৰিছে, মই কঁপি আছোঁ। ইয়াত মানে টেম্পাৰেচাৰটো বহুত ড্ৰপ কৰিলে চিনচ ডে টাইম। মোৰ পাছত ট্ৰামখন গৈ আছে, দেখিছে ধুনীয়া লাগিছে। এতিয়া ব'লক আকৌ আগলৈ যাওঁ। আমি হেৰি পটাৰ টুৱাৰৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ, যিটো নেকি ডেছক্ৰিপশ্যন লিংকত আছে। আপোনালোকে এডিনবৰা আহিলে হেৰি পটাৰ টুৱাৰ এটা কৰিব পাৰে, আৰু তাৰ সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব পাৰে, অলপ আইডিয়া এটা লৈ ল'ব পাৰে। আৰু তেনেকৈ আপোনালোকে আমাৰ ভিডিঅ'জবিলাক চাই থাকিব। বিভিন্ন ধৰণৰ আমি ভিডিঅ' এডিনবৰাৰ পৰা দিছিলোঁ, সেইবিলাক লিংকবিলাক সব ডেছক্ৰিপশ্যনত আছে, আপোনালোকে চাব। চ' সেয়াই আছিল 12 hours ইন এডিনবৰা। উই হোপ কি আপোনালোকে ভাল পালে আজি এই ব্লগটো। মোৰ সেই ভাত ঠাণ্ডা লাগিছে নহয়, কথা ক'ব পৰা নাই, মানে টেম্পাৰেচাৰটো ইমানেই ফাষ্ট ড্ৰপ কৰিলে আফটাৰ 8 o'clock, আমি মানে তত্ত্বই নাপালোঁ, মানে ইমান ছাডেনলি ঠাণ্ডা হৈ গ'ল। মানে মই অকল এইটো জেকেট পিন্ধি আহিছিলোঁ, অৱস্থা বেয়া হৈ গ'ল, ময়ো কঁপি আছোঁ এতিয়া। এই জুই একৰা হ'লে কি আৰু ভাল লাগিলে জানো, আয়ো দেহি ইছৰাম। এতিয়া আমি ৰুমলৈ যাওঁ, আকৌ আপোনালোকে চাই থাকিব, আমাৰ বহুত ধুনীয়া ধুনীয়া ব্লগ আহি আছে। এভৰি মনডে জইন কৰিব মোক ইনষ্টাগ্ৰামত, আস্ক মি এনিথিং উইথ মিষ্কা শৰ্মা অন ওৱান এণ্ড অনলি অন ইনষ্টাগ্ৰাম। আৰু প্লিজ আমাক ছাবস্ক্ৰাইব কৰিব, যিসকলে নতুনকৈ চাইছে শ্বেয়াৰ কৰিব, আমাক লাইক কৰিব, কমেণ্ট কৰিব, আৰু ডু নট ফৰগেট টু ক্লিক দ্য বেল আইকন। টিং দিলেন, বাই বাই, ষ্টে ষ্টাইলিছ অলৱেজ, লাভ ইউ গাইজ, জয় অসম।